মাঝরাতে জব্দ দুশো দশ কোটি টাকার ড্রাগস এসটিএফ ও শিলচর পুলিশের বৃহৎ সাফল্য উত্তর পূর্বাঞ্চলের ইতিহাসে সর্ববৃহৎ ড্রাগস বিরোধী অভিযান বৃষ্টির রাতে অভিযান চালিয়ে পুলিশের সর্বকালের বৃহৎ সফলতা বৃহস্পতিবার রাতে শিলচরে জব্দ হয় দুশো দশ কোটি টাকার ড্রাগস কাছাড়ের শিলচর মিজোরাম জাতীয় সড়কে অভিযান চালিয়ে এস এই বৃহৎ সাফল্য লাভ করে পুলিশের অভিযানে বিলাসী বাহন থেকে জব্দ হয় একুশ কেজি নিষিদ্ধ রাতের অন্ধকারে ব্রেজা বাহন নিয়ে মিজোরাম পাচারকারী অসমে প্রবেশ করে এই পাচারের সূত্র কয়েকদিন পূর্বেই লাভ করেছিল অসম এস এসটিএফ এস পার্থ সারথী মহন্ত ও কাছার পুলিশ সুপার নোমাল মাহাত কয়েক ঘন্টা ধরে অভিযান চালিয়ে পাচারকারী কুখ্যাত লাল মহুয়াকে আটক করতে সক্ষম হয় উত্তর পূর্বাঞ্চলের সর্ববৃহৎ অভিযান হয়েছে বলে জানান মান আগতে খবর পাওয়া গেল যে এখন গাড়ি প্রিপেয়ার করেছে ড্রাগসর কনসাইনমেন্ট নিবরণে আর আগতে আগে গাড়িখানে সেই পৰা আমার যখন সুবুরা রাজ্য সেই তার এখন পার্টিকুলার নির্দিষ্ট গাড়িখালে তারপর আহি পাবলে প্রায় দিনে লাগে যিহেতু গাড়ীখন আমি গোটেই খবৰটো চায়েই আছিলোঁ গতিকে গাড়ীখন অহাৰ সময়ত ইয়াত এটা এম্বুচ ৰখা হৈছিলে এম্বুচত আমি থাকি গাড়ীখন ইয়াত ইণ্টাৰচেপ্ট কৰা হ'ল গাড়ীখন ইণ্টাৰচেপ্ট কৰাৰ পাছত আমি গাড়ীখন থ'ৰলি চাৰ্চ কৰা হ'ল চাৰ্চ কৰাত গাড়ীখনত এজন মানুহ পোৱা গৈছে গাড়ীখন এইটো সেই মানুহজনৰ লগতে গাড়ীখনত আমি যথেষ্ট পৰিমাণৰ ড্ৰাগছ পাইছোঁ ইয়াত আমি ট'টেল একৈছ কেজি হিৰইন পাইছোঁ এই একৈছ কেজি হিৰইনৰ ওঠৰ কেজি হৈছে একদম পিয়'ৰ ফৰ্মৰ হিৰইন এই যিটো পিয়'ৰ ফৰ্ম যিটো হয় হিৰইনৰ এই পিয়'ৰ ফৰ্মটো আচলতে এই যে ওঠৰ কেজি যে হৈ আছে তিনি কেজি পিয়'ৰ ফৰ্ম নহয় ওঠৰ কেজি পিয়'ৰ ফৰ্ম এই যে ওঠৰ কেজি পিয়'ৰ ফৰ্ম আছে এইটো গৈ এইটোৰ লগত বেলেগ বেলেগ কিছুমান বস্তু মিক্স কৰে মিক্স কৰি এই কোৱান্টিটিটো বহুত বাঢ়ি যায় এই ওঠৰ কেজিটো তাৰ সেই ওঠৰ কেজিৰ লগত কিমান বেলেগ বেলেগ দ্ৰব্য ব্যৱহাৰ কৰে তাৰ ওপৰত ডিপেণ্ড কৰি সেইটো বিছ সেইটো চল্লিছ কেজিও হ'ব পাৰে বা সেইটো পঞ্চাছ পঁচপন্ন কেজিও হ'বগৈ পাৰে গতিকে এই এইটো আচলতে সেইকাৰণে ৰিচেণ্ট টাইমছৰ এটা আমাৰ আটাইতকৈ ডাঙৰ চিজাৰ হৈছে কাৰণ এই যিটো যিমানখিনি ধৰা হৈছে সেইখিনিয়ে কুৱান্টিটি হৈ থকা নাই আৰু কৰিব ৰেকৰ্ডটো নসাকে আমাৰ কানে কবলৈ অসুবিধা খুব সম্ভৱ হয় সম্ভৱত। আমাৰ ইমান ডাঙৰ ৰিসেন্ট টাইমসত আমাৰ মক পৰা নাই। অদিকে আৰু এই যেটো মানে যেটো এই যেটো ফৰ্ম মানে এই যেটো ফৰ্মৰ হৰইন যেটো লৈ যায় যেটো পিউৰ ফৰ্ম যেটো বগ আপ আপোনালকে দেখিছে। সেটো নিপ্লাই মিক্স কৰে বিভিন্ন বস্তু লগত। তাত বেলেগ ব্লেক কিছুমান ড্রপ লগত মিক্স কৰে। কেতিয়াবা গ্লুক'জৰ লগত মিক্স কৰে আপোনাৰ কেফেনৰ লগত মিক্স কৰে কুইনাইনৰ লগত মিক্স কৰে বেকিং চ'ডাৰ লগত মিক্স কৰে গতিকে এই বস্তুটো গৈ পেলাই আপোনালোকে এই বস্তুটো মানে এতিয়া আমি এতিয়া চোঁতে আমাৰ এডিশ্যনেল এছ পি যেতিয়া চুইছে লগে লগে এডিচনেল এছ পি হাত খজুৱাবলৈ আৰম্ভ কৰিছে কাৰণ যিটো পিয়'ৰ ফৰ্মৰ যিটো হেৰইন হয় সেইটো আপোনাৰ হাত একদম খজুৱাব আপোনাক পেইন দিব আপুনি চোৱাৰ লগে লগে শৰীৰৰ যিটো অংশ লাগিব তেনেকৈ সেই বস্তু সেই মানে ড্ৰাগছ হ'লেও সেইটো তেনেকৈ ল'ব নোৱাৰে গতিকে সেই বস্তুটো কোৱান্তিটি বঢ়াবলগীয়া হয় গতিকে ইয়াৰ ইয়াৰ খুব প্ৰিলিমিনেৰী ষ্টেজত আছে খবৰটো পোৱাৰ পাছত খবৰটোক ডেভেলপ কৰি গাড়ীখন ধৰা হ'ল মানুহটো এৰেষ্ট কৰা হ'ল আৰু ড্ৰাগছখিনি ৰিকভাৰ কৰা হ'ল তো ইয়াৰ পৰৱৰ্তী অনুসন্ধান পৰৱৰ্তী তদন্তখিনি চলিব আৰু যেনেদৰে আগবাঢ়ে আমি আপোনালোকে চাওক এতিয়া মানে যিটো পিয়'ৰ ফৰ্মৰ হয় সেইটো আপুনি যদি এইখিনি যদি গৈ পেলাই আপোনাৰ বাঢ়ি গৈ যেতিয়া সেইখিনি চল্লিছ পঞ্চাছ কেজি হ'ব সেই পৰিমাণে তাত দামখিনি বাঢ়ি গৈ থাকিব কিন্তু আমি যদি তিনিগুণ বাঢ়িলে তিনিগুণ হৈ যাব কিন্তু নবৰ শাকে আমি এজ ইট ইজ যদি কওঁ এই এজ ইট ইজ এই ড্ৰাগছখিনিৰ মূল্য হ'ব অতি কমেও দুশ দহ কোটি টকা টু হাণ্ড্ৰেড এণ্ড টেন ক্ৰৰ্ছ অতি কমেও আৰু এইখিনিক কিমান তাক আৰু মিক্স কৰে বেলেগ বস্তুটিত আৰু সেই এই এই ওঠৰ কেজি একচুৱেলি কিমান কেজি কৰেগৈ তাৰ ওপৰত ডিপেণ্ড কৰিব যে ফাইনেলি ডেষ্টিনেশ্যন গৈ পেলাই কিমান তাৰ মূল্য হৈছেগৈ কিন্তু আমি তালৈ নোযোৱাকৈ ক'ব পাৰোঁ সেই দুই তিনিগুণ বেছি নকৰাকৈ ডেফিনেটলি এইখিনি দুশ দহ কোটি টকাৰ ড্ৰাগছ মানুহটো লাল দিন এই মানুহজন গাড়ীখনো মিজোৰাম নাম্বাৰ প্লেটৰ গাড়ী আৰু এখন চুবুৰীয়া ৰাজ্যৰ পৰা গাড়ীখন আহিছিলে মানুহজনৰ আমি কৰি আছো মিজোৰামৰ মানুহ সফল অভিযানের পর টুইট করে প্রশংসা করেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা শেলছর প্রতিবাদক